শঙ্কর মাধব আজি নাই মুক্তি মত মানব দি যায় শঙ্কর মাধব আজি নাই মুক্তি মত মানব দি পৰম গুৰুজনাকে জীৱনৰ আমঠু বুলি ভাবি জীৱনৰ ক্ষিয়া বুলি ভাবি দ্বিতীয়জনা গুৰু আহি শৰণ ল'লে হে দয়াল মাধৱদেৱ শংকৰতে ল'লাহি হ এয়া অনুষ্ঠানৰ জেগা পায়ে এয়া আমাৰ চাউণ্ডৰ মানুহ মনটোক লগ পালোঁ এফালে পোনপ্ৰথমে আমি আহিলৈ বহি একাপ চাহ চাহ খাই লওঁ এতিয়া অনুষ্ঠান আৰম্ভণি কৰিবলৈ তাৰ দিশে ৰাওনা হ'ম আপোনালোকে ভিডিঅ'টো চাই থাকিব অকণমান এই পবিত্ৰ মুহূৰ্তসমূহ আপোনালোকৰ মাজত চাই পবিত্ৰ ভাদ মাহ তাতে গুৰুজনাৰ তিথি এই পবিত্ৰ অনুষ্ঠানত আমি উপস্থিত হৈ সঁচাকৈ ধন্য মানিছোঁ এইফালে আমাৰ বাঁহীবাদক ৰুবুল দা আহি পাই এই ড্ৰেছ চেঞ্জ কৰিছে আৰু এতিয়া বলক এতিয়া আমি নামলৈ যাওঁ নামত সকলোৱে আসন গ্ৰহণ কৰি নামৰ অকণমান মুহূৰ্ত আপোনালোকৰ মাজলৈ আগবঢ়াই দিওঁ আপোনালোকে আমাৰ ভিডিঅ'টোৰ লগত সংযোগ হৈ থাকক এয়া সকলোৱে ইতিমধ্যে সকলোৱে আসন গ্ৰহণ কৰিছে আৰু ময়ো এইফালে বহি আছোঁ কেমেৰা কৰি আছোঁ মোক নেদেখাওঁ গৰমত বৰ অৱস্থা বেয়া হৈ আছে এতিয়া আহক অকণমান নাম